ৱেলকাম টু নেক্সট জেন ক্ৰিয়েটিভছ আছাম। আই হোপ আপোনালোকে সকলোৱে ভাল আছে। চ' আজি মই আপোনাক দেখুৱাম যে আপুনি নিজৰ কাৰণে এটা প্ৰফেশ্যনেল ভিজিটিং কাৰ্ড কেনেকৈ বনাব পাৰে। এতিয়া ভিজিটিং কাৰ্ডটো বহুত ইম্পৰ্টেণ্ট হয়। আপুনি যদি ক'ৰবাত যায় আৰু আপুনি দেখে যে এই মানুহজন মোৰ পটেঞ্চিয়েল কাষ্টমাৰ হ'ব পাৰে, তেনে আপুনি ভিজিটিং কাৰ্ডটো শ্বেয়াৰ কৰি দিব পাৰে। তাত আপোনাৰ বিজনেছৰ নাম, আপোনাৰ এড্ৰেছ, ফোন নম্বৰ গোটেইখিনি থাকে। প্লাছ আপুনি নিজৰ প্ৰমোশ্যনো এক্সট্ৰাকৈ কৰিব পাৰে যদি ভিজিটিং কাৰ্ড থাকে। চ' মই আজি দেখুৱাম কেনেকৈ বনাব লাগে। একদম ইজি হয়, আপুনি নিজেও ডিজাইন কৰিব পাৰে, প্লাছ AI দি পেলাইও আপুনি বনাব পাৰে। চ' যদি আপুনি নিজে ডিজাইন কৰিব বিচাৰে তেনে চিম্পল হয়, মই আপোনাক দেখাই দিছোঁ। আপুনি চিম্পলি নিজৰ গুগলটো অ'পেন কৰি ল'ব আৰু তাত চাৰ্চ কৰিব কেনভা। কাৰণ কেনভাটো এটা এনেকুৱা প্লেটফৰ্ম হয় য'ত আপুনি অলম'ষ্ট গোটেই গ্ৰাফিক ডিজাইন ৰিলেটেড বনাব পাৰিব, প্লাছ টেমপ্লেটছটো পাই যাব। আপুনি ফাৰ্ষ্টত অ'পেন কৰিলে লগ ইন পেজটো খুলিব বা লগ ইন কৰিব দিব আপোনাক। আপোনাৰ ইমেইলটো দি পেলাই আপুনি লগ ইন কৰি ল'ব। চ' এতিয়া লগ ইন হৈ যাব আৰু আপোনাৰ যোনটো কেনভাৰ হোম পেজ হয় সেইটো খুলি যাব। এতিয়া আপুনি লেফ্ট ছাইডত চাব পাৰে হোম আছে, প্ৰজেক্টছ আছে আৰু টেমপ্লেটছ আছে। চ' আমি চিম্পলি টেমপ্লেটছত ক্লিক কৰি দিম। এতিয়া ইয়াত বহুত বেলেগ বেলেগ ধৰণৰ টেমপ্লেটছ আছে। আপুনি ৰিজিউমে বনাব পাৰে, পোষ্টাৰ্ছ, ইমেইল টেমপ্লেটছ আছে, আপোনাৰ ইনষ্টাগ্ৰামৰ যদি ষ্টৰি বা প'ষ্ট দিব আছে, গোটেইখিনি আপুনি টেমপ্লেটছ ইয়াত পাব। বাট আজি আমি বনাম এটা বিজনেছ ভিজিটিং কাৰ্ড, ৰাইট? চ' আমি ভিজিটিং কাৰ্ড বুলি টাইপ কৰি দিম। অ'কে, চাৰ্চ কৰি পেলাই আপুনি চিম্পলি লিখি পেলাই আপুনি চাৰ্চ কৰি দিলে আপুনি চাব পাৰে বহুতখিনি আপোনাৰ টেমপ্লেটছ আহি যাব। আপোনাৰ যদি ফেচ লাগে, কেনেকুৱা আপোনাৰ ফেচ দিব পাৰে, আৰু আপোনাৰ বেক ছাইডটো আহি গৈছে। চ' তেনেকুৱা বহুত আছে। যদি আপোনাৰ ফেচ নালাগেও, মই জুম কৰি দিছোঁ, চাব পাৰে এইটো ফ্ৰণ্ট হয়, এইটো বেক হয়। এতিয়া এনেকুৱাকৈ আৰু বহুত আছে। ইয়াত মানে আপোনাৰ হাজাৰ হাজাৰ তাতকৈ ওপৰত টেমপ্লেটছ আছে। যদি আপোনাক ভাল লাগে ইয়াৰ পৰা কোনোবা এটা, আপুনি পিক কৰিব পাৰে। আপুনি চাব পাৰে বহুতখিনি ইয়াত অপশ্যনছ আছে। আৰু দুটা টাইপৰ ইয়াত টেমপ্লেটছ পাব। এটাটো চাব পাৰে ওপৰত এনেকুৱা আছে, যোনখিনি দেখুওৱা আছে, আৰু তলত আপুনি চাব পাৰে এটা চিম্বল আছে এইটো। তাৰমানে এইটো যদি আপুনি কেনভাৰ ছাবস্ক্ৰিপশ্যন লয়, তেতিয়াহে আপুনি এই টেমপ্লেটটো ইউজ কৰিব পাৰিব। বাট আমি নল'লেও হ'ব, কাৰণ আমাৰ বহুত ফ্ৰী টেমপ্লেটছো আছে। চ' আমাক যোনটো ভাল লাগে ইয়াৰ পৰা আমি চিলেক্ট কৰি ল'ব পাৰিম। এতিয়া ফৰ এক্সাম্পল দেখাইছোঁ, যদি এই টেমপ্লেটটো আপোনাক ভাল লাগিছে, ব্লু কালাৰটো, ইয়াত ফেচ নাই, বাট এইটো যদি ভাল লাগিছে বা এইটো যদি ভাল লাগিছে ৰেড কালাৰটো, চ' চিম্পলি আপুনি ক্লিক কৰিলে হ'ল কাষ্টমাইজ দিছ টেমপ্লেট বুলি আহিব। এতিয়া ইয়াত পেপাৰ চিলেকশ্যন আহিছে বাৰু, প্ৰিমিয়াম পেপাৰ, ষ্টেণ্ডাৰ্ড পেপাৰ, মেট ফিনিছ, গ্লছ ফিনিছ, বহুতখিনি অপশ্যনছ আহিছে। চ' আমাৰ যোনটো আছে সেইটোৱে আমি থাকিব দিওঁ প্ৰিমিয়াম পেপাৰত আৰু কাষ্টমাইজ কৰি দিওঁ। এতিয়া আপুনি চাব পাব সেই টেমপ্লেটটো খুলি গৈছে। আৰু ইয়াত আপোনাৰ দুটা অপশ্যনছ আছে। আপোনাৰ ওৱান ছেকেণ্ড, এইটো হয় ফ্ৰণ্ট ছাইড আৰু নেক্সট পেজটো হয় বেক ছাইড। চ' ফ্ৰণ্ট ছাইডত যদি আপুনি কিবা এডিট কৰিব বিচাৰে, ফৰ এক্সাম্পল চিম্পলি যেনেকুৱা এইটো কোম্পানীৰ নাম ইয়াত লিখিব লাগিব, যোনটো আপোনাৰ বিজনেছৰ নাম হয়। চ' সেইটো আপুনি লিখি দিব পাৰে। ফৰ এক্সাম্পল লক্ষ্মী ষ্ট'ৰ, সেইটো আপোনাৰ যদি বিজনেছৰ নাম হয় আপুনি লিখি দিব পাৰে। আৰু কি বিজনেছ হয় সেইটো আপুনি লিখিব পাৰে, মানে ৰিয়েল ইষ্টেট লিখা আছে। যদি আপোনাৰ ফেশ্বনৰ বিজনেছ হয়, সেইটো ফেশ্বন লিখিব পাৰে। আৰু ইয়াত নিজৰ নামটো লিখি দিব পাৰে, তেনেকৈ মই মোৰ নামে লিখি দিছোঁ। অ'কে, চ' এনেকুৱাকৈ আপুনি যিমান লিখা আছে চব কাষ্টম কৰিব পাৰে। এতিয়া যদি আপোনাক এই কৰ্নাৰকেইটা ভাল লগা নাই, সেইটো আপুনি চেঞ্জ কৰিব পাৰে। বা বেকগ্ৰাউণ্ডটো যদি আপুনি চেঞ্জ কৰিব বিচাৰে, গোটেইখিনি আপুনি চেঞ্জ কৰিব পাৰে। ইয়াত কালাৰ আছে, কালাৰ অপশ্যন যদি আপুনি পিক কৰে, আপোনাক যোনটো ভাল লাগে মুঠতে সেইটো দিলেই হ'ল বেকগ্ৰাউণ্ডত। এতিয়া আপুনি সেইটো চেক কৰি ল'ব, যোনটো আপোনাক ষ্টাইল ভাল লাগে সেইটো আপুনি চিলেক্ট কৰি ল'ব। চ' নেক্সট পেজটো এইটো হয়, মানে এইটো কাৰ্ডটো যদি পিছফালে এনেকৈ ঘূৰাই পেলাই চাই এনেকুৱা টাইপৰ দেখি পাব। চ' ইয়াতো আপুনি এডিট কৰি ল'ব নিজৰ জেগাটো, মানে নিজৰ বিজনেছৰ নামটো দিয়ে আৰু। অ'কে, চ' এনেকুৱাকৈ আপুনি
চেঞ্জ কৰি ল'ব পাৰে ওকে চ' গম পালেনে তেনেকুৱা আৰু বহুত টেমপ্লেট আছে যোনটো আপোনাক ভাল লাগে আপুনি ইউজ কৰিলে হ'ল চ' এইটোতো গাইজ হৈ গ'ল কেনভাৰ টেমপ্লেট য'ত আপুনি নিজে চাই পেলাই একদম অলৰেডি চব বনোৱাই থাকে জাষ্ট আপুনি আপোনাৰ মানে ডিটেইলছটো এড কৰিব লাগে এতিয়া যদি আপুনি AI দি বনাব বিচাৰে নিজৰ ভিজিটিং কাৰ্ডটো তেনে আপুনি চিম্পলি কি কৰিব লাগিব ChatGPT অ'পেন কৰি ল'ব চ' গুগলত আপুনি ChatGPT অ'পেন কৰি ফাৰ্ষ্ট লিংকটোতে ChatGPT বুলি পাব chatgpt.com তাত ক্লিক কৰিব এতিয়া আপুনি প্ৰম্পটটো দিব লাগিব এতিয়া মই প্ৰম্পটটো আপোনাক দেখাই দিছোঁ ফাৰ্ষ্টত আপুনি এটা কেৰেক্টাৰ দি দিব মানে ৰোল দি দিব চ' ফৰ এক্সাম্পল ইউ আৰ এ প্ৰফেশ্যনেল গ্ৰাফিক ডিজাইনাৰ অ'কে চ' ৰোল দি দিছোঁ যে তুমি এটা প্ৰফেশ্যনেল গ্ৰাফিক ডিজাইনাৰ হয় বুলি পেলাই এতিয়া ক্ৰিয়েটছ মি এ ভিজিটিং কাৰ্ড অ'কে ফৰ মাই বিজনেছ ঠিক আছে ফেশ্বন বিজনেছ দি দিছোঁ যোনটো আপোনাৰ বিজনেছৰ সেইটো আপুনি দিব পাৰে অ'কে উইথ ডিটেইলছ ইন ইট চ' এতিয়া আপুনি ডিটেইলছটো আপুনি ইয়াতে লিখি দিব পাৰে যি আপোনাক লাগে ফৰ এক্সাম্পল এতিয়া ডিটেইলছটো যেনেকুৱা ফাৰ্ষ্টত আপোনাক কি লাগিব কোম্পানী নেম যেনেকৈ মই লিখিছিলোঁ লক্ষ্মী ষ্ট'ৰ অ'কে চ' এইটো আমাৰ আহি গ'ল কোম্পানীৰ নেমটো এতিয়া আপোনাক কি লাগে কোম্পানী লগো এতিয়া আপোনাৰ যদি লগো আছে অলৰেডি তেনে আপুনি প্লাছ চিম্বলটো গৈ পেলাই চিধা এড ফটোজত গৈ পেলাই আপুনি লগোটো ইয়াতে মানে পেষ্ট কৰি দিব পাৰে কিন্তু যিহেতু আমাৰ লগো নাই তেতিয়াহ'লে আমি ক্ৰিয়েট ওৱান ফ্ৰম ইয়'ৰ ছাইড বুলি দি দিওঁ মানে ChatGPT নিজে এটা লগো বনাই পেলাই দি দিব এতিয়া আপোনাৰ কোম্পানী নেম আহি গ'ল লগো আহি গ'ল আৰু মাই নামটো লিখিব দি দিওঁ অ'কে এতিয়া ফোন নম্বৰ কি হ'ব মানে আপোনাৰ যোনটো ফোন নম্বৰ হয় বিজনেছৰ সেইটো দি দিব চ' মই এনেই দি দিছোঁ আৰু অ'কে এতিয়া নেক্সট আমাক লাগে ইমেইল য'ৰ পৰা মানুহে আমাক ৰিচ কৰিব পাৰে যদি বিচাৰে চ' অ'কে মেইলো মই দি দিলোঁ এতিয়া আৰু যদি আপোনাক কিবা দিব লাগে যেনেকুৱা এতিয়া বাকী আছে লাষ্ট এড্ৰেছটো চিম্পলি গুৱাহাটী আছাম বুলি দি দিছোঁ চ' আপুনি যদি ডিটেইলত দিব বিচাৰে দিব পাৰে চ' আমাৰ অলমষ্ট চব বস্তু আমি দি দিলোঁ যদি আপুনি আৰু কিবা লাগে আপোনাক ফৰ এক্সাম্পল আপোনাৰ যদি ফেশ্বন বিজনেছ হয় দুটামান কাপোৰো তাত থাকিব লাগে ঠিক আছে ভিজিটিং কাৰ্ডত যাতে দেখি পেলাই ভাল লাগক তো এড এ ফটো বুলি দিব পাৰে অলছ' এড টু টি-shirts sample on the right side of the visiting card okay second VIS হৈ গ'ল চ' প্ৰম্পটটো আহি গ'ল এতিয়া লাষ্টত আপোনাক দিব লাগিব কি চাইজটো এতিয়া ভিজিটিং কাৰ্ডৰ যোনটো চাইজ থাকে চ' কিমান চাইজ থাকে এতিয়া আমি চেক কৰিম যে চাইজ অফ এ বিজনেছ ভিজিটিং কাৰ্ড কিমান হয় চেক কৰি লওঁ আপুনি চাব পাৰে 8.9 into 5.1 centimeter বুলি দিয়া আছে চ' আমি চিম্পলি এইটো কপি কৰি ল'ম আৰু ChatGPT আমি পেষ্ট কৰি দিম দ্য চাইজ শুড বি চিম্পলি পেষ্ট 8.9 into 5.1 centimeters চ' আমাৰ আহি গ'ল এতিয়া লাষ্টত চিম্পলি কৈ দিম ক্ৰিয়েট মি এ প্ৰফেশ্যনেল ভিজিটিং কাৰ্ড অ'কে হৈ গ'ল এতিয়া আপুনি চাৰ্চ কৰি দিলে বাছ হৈ গ'ল
এতিয়া আপোনাক ক্ৰিয়েট কৰি আছে ChatGPTয়ে ভিজিটিং কাৰ্ডখন। চ' আপোনাক মই দেখুৱালোঁ যে কেনভা ইউজ কৰি কেনেকৈ আপুনি নিজে কাষ্টমাইজ কৰি বনাব পাৰে। এতিয়া ইয়াত আমি প্ৰম্পট দি পেলাই AI থ্ৰু দি পেলাই ভিজিটিং কাৰ্ডটো বনাই আছোঁ। চ' এতিয়া লেটছ চি, অলপমান সময় ল'ব, এৰাউণ্ড 1 to 2 minutes। চ' আমি অলপমান ৰখিব লাগিব, তাৰপিছত আমি পাম ৰিজাল্টটো। চ' গাইজ, আই হোপ আপোনালোকে গম পালে, কাৰণ ৰিজাল্টটোতো আহি যাবই বাৰু। আৰু এনেকুৱা একচুৱেলি মই AI আৰু ডিজিটেল মাৰ্কেটিং ৰিলেটেড ভিডিঅ'জ শ্বেয়াৰ কৰিয়ে থাকোঁ। আৰু বহুত আপোনাৰ ইম্পৰ্টেণ্ট টিপছবোৰ থাকে ন, যোনটো আপোনাৰ বিজনেছৰ কাৰণে লাগে বা ডিজিটেল মাৰ্কেটিং নিজৰ পাৰ্চনেল গ্ৰথৰ কাৰণে লাগে। চ' তেনেকুৱা ভিডিঅ'জ বনাই থাকোঁ। চ' আপুনি চাব পাৰে ৰিজাল্টটো আহি গৈছে বহুত ধুনীয়াকৈ। চ' দেখিছেনে ভিজিটিং কাৰ্ড কিমান ধুনীয়াকৈ বনি গৈছে। এটা লগো লগাই দিছে, যি মই কৈছোঁ লক্ষ্মী ষ্ট'ৰ। চ' L বুলি আৰু হেংগাৰ এটা দি দিছে। বহুত প্ৰফেচনেল লগো আছে, প্লাছ মোৰ নামটো আছে মোৰ বিজনেছৰ, প্লাছ মোৰ নামো আছে আৰু এড্ৰেছো আছে, নাম্বাৰ চব গোটেইখিনি আছে আৰু মুঠতে। চ' চিম্পলি আপুনি দোকানত গৈ পেলাই এটা ভাল পেপাৰত এইটো প্ৰিণ্ট কৰিলেই হৈ গ'ল। চ' দেখিলেনে কিমান ইজি আছিলে, AI ইউজ কৰি কিমান ইজি হয়। প্লাছ যদি আপোনাক কিবা টেমপ্লেট ভাল লাগে তাৰ পৰাও বনাব পাৰে, যাতে আপুনি মানে নিজৰ এটা ভিজিটিং কাৰ্ডটো এবাৰেই বনোৱা হয় ন। চ' সেইকাৰণে বহুত ধুনীয়াকৈ বনাই পেলাই মানুহক শ্বেয়াৰ কৰিব পাৰে। চ' আই হোপ আপোনালোকে গম পালে, বহুত বস্তু আপোনালোকে আৰু শিকিব পাব এই চেনেলটো। চ' ফ'ল' কৰি লওক, প্লাছ ছাবস্ক্ৰাইব কৰি ল'ব যদি ইউটিউবত চাই আছে, আৰু বেল আইকনটো দবাব নাপাহৰিব। চ' ওৱান্স এগেইন গাইজ, থেংক ইউ ভেৰি মাছ।